মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, ইয়াৰ আগৰ ক্লাছত মই অনুশীলনী 10.2 ৰ 1 নম্বৰৰ কুৱেশ্যনটো কৰি দিছিলোঁ মাল্টিপল চইচত। আজি মই 2 নম্বৰৰ পৰা আৰম্ভ কৰিম। চিত্ৰ এটা দিছে, চিত্ৰটো মই প্ৰথমে দেখুৱাই দিছোঁ তোমালোকক। এই ছবিটোৰ কথা কৈছে, পি আছে এইপিনে, কেন্দ্ৰ O, এইপিনে কিউ আৰু এইপিনে টি বিন্দু আছে। এতিয়া আমাক দিছে এই কোণটো 110 ডিগ্ৰী দিছে, 110 ডিগ্ৰী। এইটো কোণৰ কথা কৈছে, এংগল PTQ কোণটো উলিয়াব লাগে। একেবাৰে সহজ, এইটো আৰু নকৰাকৈ তোমালোকে উলিয়াব পাৰিবা যে এইডাল স্পৰ্শক, এইডাল ব্যাসাৰ্ধ, এইটো কোণ 90 ডিগ্ৰী। এইডাল স্পৰ্শক, এইডাল ব্যাসাৰ্ধ, এইটো কোণ 90 ডিগ্ৰী। যদি এইটো 90, এইটো 90, এটা 180 হৈ গ'ল, আৰু আমি যে চতুৰ্ভুজৰ চাৰিটা কোণৰ যোগফল 360 ডিগ্ৰী, গতিকে এইটা যদি 180 হ'ল, এইটাও 180 হ'ব। 180 হ'লে এইটো কোণ আৰু এইটো কোণৰ যোগফলটো 180, তেতিয়াহ'লে এইটো কোণ হ'বগৈ 180 পৰা 110 বাদ দিলে 70 ডিগ্ৰী। গতিকে এংগল PTQ প্লাছ এংগল POQ ইকুৱেল টু 180, আৰু এটা 180 হ'লে এটা 180 হ'ব। এতিয়া এংগল PTQ ইকুৱেল প্লাছ এটা আছে 110 ডিগ্ৰী ইকুৱেল টু 180 ডিগ্ৰী। গতিকে এংগল PTQ 180 মাইনাছ 110 ইকুৱেল টু 70 ডিগ্ৰী। গতিকে এই ধৰণে উলিয়াই লৈ চাবা, এতিয়া ঘপককৈ এনচাৰটো লিখাৰ আগতে কৰি চালে বেছি ভাল হয়। তাৰপিছত আহিল অন্য এটা কুৱেশ্যন, যদি এটা বিন্দু P পৰা O কেন্দ্ৰযুক্ত এটা বৃত্তৰ P আৰু PB স্পৰ্শকডালে পৰস্পৰ 80 ডিগ্ৰী কোণত হালি থাকে, তেনেহ'লে POA কোণটো উলিয়াব লাগে। মানে এনেকুৱা ধৰণৰ, আৰু এইটো ডায়েগ্ৰাম বুলিয়ে ধৰি ল'লো আমি, এইটো ডায়েগ্ৰাম বুলিয়ে ধৰি ল'লো যে ইয়াত কি কৈছে যে P এটা বিন্দু P পৰা O কেন্দ্ৰযুক্ত P আৰু PB দুটা স্পৰ্শক, PA আৰু আনডাল হ'ল PB দুটা স্পৰ্শক। এতিয়া কৈছে যে দুটা স্পৰ্শক আৰু ইহঁতে পৰস্পৰ 80 ডিগ্ৰী কোণ কৰি হালি আছে, ইহঁতে 80 ডিগ্ৰী কোণ কৰিছে, এইটো 80 ডিগ্ৰী কোণ কৰিছে। এতিয়া আমি উলিয়াব লাগে POA। ইতিমধ্যে আমি প্ৰমাণ কৰিছোঁ যে এটা বহিষ্ঠ বিন্দুৰ পৰা যদি দুডাল স্পৰ্শক টনা হয়, তে স্পৰ্শক দুডাল সমান হয়, আৰু যি কেন্দ্ৰৰ লগত এডাল সংযোগ কৰি দিওঁতে যি দুটা ত্ৰিভুজ হয়, এই ত্ৰিভুজটা সৰ্বাংগসম হয়। আৰু যদি সৰ্বাংগসম হয়, তেতিয়াহ'লে এই কোণটো আৰু এই কোণটো সমান হয়। যদি এই কোণটো আৰু এই কোণটো সমানে হয়, তেতিয়াহ'লে এইটো যিটো 80 ডিগ্ৰী কোণ আছে, ইয়াৰ আধা হ'ব। এই প্ৰত্যেকটো কোণেই 40 ডিগ্ৰী 40 ডিগ্ৰী হ'ব। তাৰমানে এংগল APO ইকুৱেল টু এংগল BPO ইকুৱেল টু হাফ ইনটু 80 ডিগ্ৰী, মানে হ'ব 40 ডিগ্ৰী। এই এংগলটো 40 ডিগ্ৰী হ'ব, আৰু এই এংগলটো আমি জানোৱে 90 ডিগ্ৰী। এংগল PAO2 হয় 90 ডিগ্ৰী, কাৰণ এইডাল ব্যাসাৰ্ধ, এইডাল স্পৰ্শক। তেতিয়াহ'লে আমাক লাগে কি এংগল লাগে? POA। এংগল POA ত্ৰিভুজৰ তিনিটা কোণ, এংগল POA প্লাছ এংগল PAO প্লাছ এংগল APO ইকুৱেল টু হয় 180 ডিগ্ৰী। বা এইটো 90 হ'লে এইটো 90 ডিগ্ৰী আমি ডাইৰেক্ট ক'ব পাৰোঁ। এংগল POA লাগে প্লাছ PAO হ'ল 90 ডিগ্ৰী, আৰু এইটো হ'ল 40 ডিগ্ৰী, 180। এংগল POA প্লাছ 130 ডিগ্ৰী ইকুৱেল টু 180 ডিগ্ৰী। এংগল POA ইকুৱেল টু 180 মাইনাছ 130 ইকুৱেল টু 80 ডিগ্ৰী। গতিকে এই ধৰণে মাল্টিপল চইচৰ এইকেইটা প্ৰশ্ন মই কৰি দিলোঁ তোমালোকক।
নেক্সট আহিল যে প্ৰমাণ কৰা যে বৃত্তৰ ব্যাসৰ মূৰত টনা স্পৰ্শকবোৰ সমান্তৰাল বৃত্তৰ ব্যাসৰ মূৰত টনা স্পৰ্শকবোৰ সমান্তৰাল এইটো বৃত্ত এইটো কেন্দ্ৰ আৰু এটা হ'ল ব্যাস এ বি ব্যাস বুলি ক'ল ইয়াত এডাল স্পৰ্শক ইয়াত এডাল স্পৰ্শক এডাল পি কিউ স্পৰ্শক এডাল আৰ এছ স্পৰ্শক এতিয়া আমি ক'ব লাগে পি কিউ সমান্তৰাল আৰ এছ পি কিউ ডালে আৰ এছ ডালে সমান্তৰাল বুলি ক'ব লাগে এতিয়া প্ৰথমতে যদি চাওঁ মই এইডাল ব্যাসাৰ্ধ এইডাল স্পৰ্শক ওৱে ব্যাসাৰ্ধ আৰু পি কিউ স্পৰ্শক এতেকে ওৱে লম্ব পি কিউ যদি লম্বই হয় তেতিয়া এইটো 90 ডিগ্ৰী এতেকে এংগল ও এ পি ইকুৱেল হ'ব 90 ডিগ্ৰী সিমিলাৰলি যদি চাওঁ মই ও বি ব্যাসাৰ্ধ আৰু আৰ এছ স্পৰ্শক এতেকে আমি কি কম যে ও বি ডাল পাৰ্বত লম্ব আৰ এছ স্পৰ্শক তেতিয়াহ'লে এংগল ও বি আৰ ইকুৱেল হ'ব 90 গতিকে এইটো 90 পালো এইটো 90 পালো এইটা কোণৰ যোগফল হ'ল 180 এতিয়া এই দুটা ৰেখাৰ যদি এডাল ছেদক হয় ছেদকৰ একাফালে থকা কোণটাৰ যোগফল যদি 180 ডিগ্ৰী হয় তেতিয়াহ'লে সেই ৰেখাডাল কি হয় সমান্তৰাল গতিকে এ বিডাল ছেদক বুলি ক'লো এই ৰেখাডালৰ এই ছেদকৰ একাফালে থকা কোণটা যোগফল 180 গতিকে আমি কম যে পি কিউ সমান্তৰাল আৰ এছ যেহেতু এংগল ও এ পি প্লাস এংগল ও বি পি ইকুয়াল টু 90 প্লাস 90 ইকুয়াল টু 180 ডিগ্ৰী গতিকে 180 পালো এতেকে পি কিউ সমান্তৰাল আৰ এছ এই ধৰণে ক'ব পৰা যায় নেক্সট এটা কোৱেশ্চন লৈছো বৃত্তৰ কেন্দ্ৰৰ পৰা 5 সেমি দূৰত্বত থকা এটা বিন্দু এৰ পৰা স্পৰ্শক এডালৰ দৈৰ্ঘ্য 4 সেমি বৃত্তটো ব্যাসাৰ্ধ উলিয়াব লাগে এতিয়া কি ক'লে আমাক যে বৃত্তৰ কেন্দ্ৰৰ পৰা 5 সেমি দূৰত থকা এটা বিন্দুৰ পৰা একেবাৰে সহজ কোৱেশ্চন কেন্দ্ৰৰ পৰা 5 সেমি দূৰত আছে ও এ পি বা পি দিলো এতিয়া কৈছে কেন্দ্ৰৰ পৰা 5 সেমি দূৰত এখিনি 5 সেমি বুলি ক'লো তাৰপিছত কৈছে যে 5 সেমি দূৰত কেন্দ্ৰৰ পৰা 5 সেমি দূৰত থকা এটা বিন্দু এ এৰ পৰা স্পৰ্শকডালৰ দৈৰ্ঘ্য 4 সেমি বৃত্তটো ব্যাসাৰ্ধ লাগে হৈ গ'ল এইডাল স্পৰ্শক এইডাল ব্যাসাৰ্ধ এইটো 90 ডিগ্ৰী গতিকে এইটো এটা সমকোণী ত্ৰিভুজ এতিয়া আমি কি ক'ম ও পি এ সমকোণী ত্ৰিভুজৰ আমাক লাগে ও পি ডাল ও পি স্কয়াৰ ইকুৱেল টু ও স্কয়াৰ মাইনাস এ পি স্কয়াৰ ও এ হ'ল 5 স্কয়াৰ মাইনাস 4 স্কয়াৰ 25 minus 16 so 9 so p equal to আমাৰ 3 মানে বৃত্তটোৰ ব্যাসাৰ্ধ 3 সেমি বৃত্তটোৰ ব্যাসাৰ্ধ 3 সেমি 5 সেমি আৰু 3 সেমি ব্যাসাৰ্ধৰ ঐক্যকেন্দ্ৰিক বৃত্ত আছে ডাঙৰ বৃত্তটোৰ জিয়াডাল সৰু বৃত্তটোৰ স্পৰ্শ জিয়াডালে সৰু বৃত্তটোক স্পৰ্শ কৰে জিয়াডালৰ দৈৰ্ঘ্য উলিয়াব লাগে তাৰমানে দুটা ঐক্যকেন্দ্ৰিক বৃত্ত ডাঙৰ বৃত্তটোৰ ব্যাসাৰ্ধ
এতিয়া কৈছে ডাঙৰ বৃত্তটি ডাঙৰ বৃত্ত ওপেনতে ডাঙৰ বৃত্তটো ব্যাসাৰ্ধ মানে ওৱে 5 সেমি আৰু সৰু বৃত্তটো ব্যাসাৰ্ধ হৈছে 3 সেমি ওচি 3 সেমি এটা এইডাল হয় ডাঙৰ বৃত্তটোৰ ব্যাস জিয়া হয় ডাঙৰ বৃত্তটোৰ কাৰণে জিয়া হয় আৰু সৰু বৃত্তটো স্পৰ্শক হয় এই এবি দৈৰ্ঘ্যটো উলিয়াব লাগে এবি লাগে এবি দৈৰ্ঘ্য এবি আমি কোনপতি আগে উলিয়াব পাৰো এসি উলিয়ালে এসি যদি উলিয়াই লওঁ আমি জানো যে বৃত্তৰ কেন্দ্ৰৰ পৰা জিয়ালৈ টনা লম্বই জিয়ালৈ সমানে দুভাগ কৰে গতিকে ডাঙৰ বৃত্তৰ যদি এডাল জিয়া আৰু এডাল যেহেতু ইয়াৰ ওপৰত লম্ব গতিকে এই লম্বডালে এই জিয়ালৈ সমান দুভাগ কৰিব মানে এসি যদি উলিয়াব পাৰো এসি দুগুণ কৰিলে আমি এবি পাই যাম গতিকে এইটো লম্ব হোৱাৰ বাবে যেহেতু স্পৰ্শক ইয়াৰ কাৰণে এডাল ব্যাসাৰ্ধটো লম্ব 90 ডিগ্ৰী তেতিয়া আমি কি উলিয়াব পাৰো ইয়াৰ পৰা আমি এসি টো উলিয়াই ল'ব পাৰো ও এস সি সমকোণী ত্ৰিভুজৰ s square equal to o square minus o square 5 square minus 3 square 25 minus 9 equals 16 s equal to 4 s equal to 4 আমি কৈছো যে বৃত্তৰ কেন্দ্ৰৰ পৰা জিয়ালৈ যদি লম্বডাল যায় এই লম্বডালে জিয়ালৈ সমান দুভাগ কৰে গতিকে আমি ab ইকুৱেল টু আমি ab ইকুৱেল টুৱাইছ sc ইকুৱেল টু 2 into 4 অনালক 8 সেন্টিমিটাৰ আমি এই জিয়াৰ ডাঙৰ বৃত্তটোৰ কাৰণে এডাল জিয়া ab আৰু সৰু বৃত্তটোৰ কাৰণে স্পৰ্শক এইডাল দৈৰ্ঘ্য পালো আমি 8 সেন্টিমিটাৰ ঠিক আছে এইটা কোৱেশ্চনে এইটো ক্লাছত কৰিলো নেক্সট ক্লাছত আমি ইয়াৰ পিছৰ প্ৰবলেম বিলাক আলোচনা কৰিম হ'ব আজি গাঁৱতে ইমানতে এৰিছো ধন্যবাদ